নমস্কাৰ প্ৰথমতে মোৰ নাম ধৰ্মী ৰাইজক আমাৰ তথা নামৰ দলটি হ'ল পৰা আদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি গৰল কোহাবৰীত আহি বহুত বেছি ভাল লাগিছে নাম পৰিৱেশন কৰি ৰাইজৰ যিমান মৰম আদৰ পাইছোঁ বহুত বেছি ভাল লাগিছে আগন্তুক দিনত যদি কেতিয়াবা যদি সৌভাগ্য হয় আকৌ এটা নাম পৰিৱেশন কৰিম ডিউটি ভেলেণ্ডৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে নতুন নতুন পাইকে বেলেগ অন্তৰাবৰ লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিম Yeah.
গালিও নাছিলিও বনিহার আমি লোক আমি লোক আমি লোক ইরাও কাটি লোক নে বনিহার ওই মালক না গায় দেখো দে বিছে মল গাই না ধরবো পাঁচ সাত আমি রেডি কিন্তু বন